students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami eta important topic discuss korim hetu hol structure of ovule. Ovule or an eta naam ki hoy? Ovule or an eta naam hol megasporogenesis. Megasporogenesis. এই ovule to বা megasporogenesis to কিয় important? Because এই ovule বা megasporogenesis মত হবো এটা important process হেতু হল Megasporogenesis. Megasporogenesis. এই megasporogenesis ওপা কি বনিব? আমাৰ বনিব মেগাস্পোৰ বিলাক। কোনে বনাব এই মেগাস্পোৰ বিলাক? মেগাস্পোৰ মাদাৰ সেলে বনাব MMC। এটো কি? This is megaspore mother cell. এই মেগাস্পোৰ মাদাৰ সেল টোৱে কি বনাব? মেগাস্পোৰ বনাব আৰু এই মেগাস্পোৰৰ ভিতৰত কি হ'ব? মাইটোসিস হ'ব। মাইটোসিস হৈ পেলাই কি বনাব? ইয়াত ফিমেল gametophyte টো বনাব। ফিমেল gametophyte যাৰ আন এটা নাম হল embryosac। এইবিলাক বস্তু বিৰাট ইম্পৰ্টেন্ট যে ফিমেলৰ gametophyte নামটো কি? ফিমেল gametophyte হল embryosac। এটো মনত ৰাখিবা, ভেৰি ভেৰি ইম্পৰ্টেন্ট। ওকে, এতিয়া কথা হল ফিমেল gametophyte বা embryosac হ'ব এটা নতুন সেল ডিভিজন। সেই সেল ডিভিজনটো কি বুলি কওঁ আমি? সেই সেল ডিভিজনক আমি মাইটোসিস বুলিও কওঁ আৰু ইয়াৰ ফলত কি megagametogenesis হ'ব। megagametogenesis হৈ পেলাই কি বনিব? ইয়াত বনিব আমাৰ eggs। সো আলটিমেটলি আমাৰ ওভুলৰ ভিতৰত মানে কি বনে? ওভুলৰ ভিতৰত বনে egg আৰু সেই কাৰণে আমাক ওভুলৰ স্ট্ৰাকচাৰটো জানাটো বিৰাটে ইম্পৰ্টেন্ট, আমাক পঢ়িবলৈ দিছে এই কাৰণে। ঠিক আছে, এতিয়া ওভুলৰ যদি স্ট্ৰাকচাৰ চোৱা আমি জানিব লাগিব যে ওভুলটো থাকে ক'ত। ওভুলটো ক'ত থাকে? ওভাৰিৰ ভিতৰত। আমি হেতু বুজিবলৈ এটা আকৌ এবাৰ পিষ্টিল এটা আঁকি লওঁ। লাষ্ট ক্লাছত আঁকিছিলো, আকৌ এবাৰ আঁকি লওঁ, হয়নে? যিমান ৰিপিট কৰিম বস্তুবিলাক সিমান দিমাগত বেছি সময়লৈকে ৰ'ব। ওকে, সো দিস ইজ এ ফিমেল ৰিপ্ৰডাক্টিভ স্ট্ৰাকচাৰ যাক আমি পিষ্টিল বা কাৰ্পেল বুলি কওঁ। ইয়েছ, এই পিষ্টিল বা কাৰ্পেলৰ বেলেগ বেলেগ পাৰ্ট আছে আমি জানো। একেবাৰে ওপৰৰ পাৰ্টটো হ'ল ষ্টিগমা, যোনটো নেক ৰিজন হেতু কওঁ আমি ষ্টাইল, আৰু যোনটো একেবাৰে বটম ৰিজন যোনটো ৰাউণ্ডেড স্ট্ৰাকচাৰ এটা আছে হেতু হ'ল ওভাৰি। আৰু ওভাৰিৰ ভিতৰত কি থাকে? ওভাৰিৰ ভিতৰত থাকে আমাৰ ইম্পৰ্টেন্ট স্ট্ৰাকচাৰটো যোনটো নেকি আমি আজি ডিসকাস কৰিম ইন ডিটেইলস, হেতু হ'ল ওভিউল। ওকে, এতিয়া এই ওভিউলৰ যদি কথা পাতো, ওভিউলটো ওভাৰিৰ লগত লাগি থাকিব লাগিব। এতিয়া উপঙি আছে, হয়নে? কিন্তু ওভিউলটো কি ওভাৰিৰ ভিতৰত লাগি থাকিব লাগিব নহয়। কোনে লগাব? এটা ঠাৰি এডাল লগাব। এই ঠাৰিডালৰ নাম কি? এনেকা ঠাৰি এডাল দি লাগি থাকিব। এই ঠাৰিডালৰ নাম কি? এই ঠাৰিডালৰ নাম হ'ল ফিউনিকেল বা ফিউনিকুলাছ বুলি কওঁ। তোমালোকে দেখিবা যেতিয়া মই আসল ফিগাৰটো দেখুৱাম, বুকত দিয়া ফিগাৰটো ফিউনিকুলাছ বুলি কম। এই ফিউনিকুলাছটো ওভাৰিৰ যোনটো এৰিয়াত লাগি থাকে, ওভাৰি এৰিয়াটো যোনটো লাগি থাকে সেই এৰিয়াটোক আমি কওঁ placenta. This region is called placenta. এতিয়া চোৱা, এই প্লেচেণ্টাৰ যদি কথা কওঁ আমাৰ বেলেগ বেলেগ টাইপৰ প্লেচেণ্টেশ্যন দেখিবলৈ পাওঁ। এটোতো মই বটমত দেখা আছে, ওভাৰিটোৰ মানে বটমৰ পিনে প্লেচেণ্টাটো লাগি আছে, মানে এনেকুৱা বেলেগ বেলেগ ধৰণৰ প্লেচেণ্টেশ্যন দেখিবলৈ পাওঁ। কেতিয়াবা কেতিয়াবা বটমত নাথাকি মাজতো থাকিব পাৰে প্লেচেণ্টাখিনি, সাইডে সাইডে এটা ৱালৰ সাইডত প্লেচেণ্টা লাগি থাকিব পাৰে। তো প্লেচেণ্টাখিনি কেনেকৈ ধৰণে এৰেঞ্জ হৈ আছে ইনসাইড দ্য ওভাৰি বা ওভিউলবিলাক কেনেকৈ এৰেঞ্জ হৈ থাকে সেই টপিকটো আমি প্লেচেণ্টেশ্যনৰ আণ্ডাৰত পঢ়োঁ। এতিয়া তোমালোকৰ দৰকাৰ নাই, বাট কোনোবাই যদি ইয়াৰ বিষয়ে অলপ বেচিক্স জানিব বিচাৰিছা তেন্তে সেই হাই ছেকেণ্ডাৰী মৰ্ফলজি ফ্লাৱাৰৰ মৰ্ফলজিখিনি চাই ল'বা। তাত প্লেচেণ্টেশ্যনৰ কথা ডিছকাছ কৰা হৈছে। প্লেচেণ্টেশ্যন ক'ৰ পৰা আহিলে? প্লেচেণ্টাৰ পৰা। প্লেচেণ্টা কি বস্তু? যোনখিনি এৰিয়াত ওভিউলটো ওভাৰিৰ লগত লাগি থাকে।
ওকে দিস ইজ ডান তাৰপিছত ফিউনিকলটোৱে যোনখিনি এৰিয়াত কানেক্ট কৰেগে ওভিউলটোৰ লগত এই পোৰ্শনটোক আমি কি বুলি কৈছিলো এই পোৰ্শনটোৰ নাম হ'ল হাইলাম এতিয়া তোমালোকে এই কিটা নাম বিৰাট ইম্পৰ্টেন্ট কোন কিটা নাম ইম্পৰ্টেন্ট মই কৈছো ফিউনিকল বা ফিউনিকুলাছটো ইম্পৰ্টেন্ট জানাটো হাইলামটো ইম্পৰ্টেন্ট প্লাসেন্টাটো ইম্পৰ্টেন্ট ওকে সো এই তিনটা চাৰিটা বস্তু একদম ইম্পৰ্টেন্ট এতিয়া মন কৰিবা এতিয়া আমাৰ যোনটো ওভিউল আছে ওভিউলটোৰ কভাৰিং কিছুমান আছে এই যোনটো ওভিউল আছে ওভিউলটো কিছুমান কভাৰিং আছে এই কভাৰিং কিটা কো আমি ইন্টেগুমেন্ট এনেকে ওভিউলটো দুটা মেজৰ দুটা ধুনিয়া কভাৰিং থাকে ইয়াত ওপৰত দুটা আৰু এই কভাৰিংটো ফুললি কভাৰ্ড নহয় ওপৰ পিনে কিছুমান খালি জায়গা আছে এই ওপৰ পিনে এইখিনি খালি জায়গা আছে দেখিছানে সো এই খালি জায়গাখিনিক আমি কি বুলি কওঁ মাইক্ৰোপাইল এই খালি জায়গাখিনিক কওঁ আমি মাইক্ৰোপাইল আৰু যোনটো কভাৰিং এই কভাৰিং দুটা লেয়াৰৰ কভাৰিং দেখিছা এই কভাৰিং কিটা কওঁ আমি ইন্টেগুমেন্ট বুজি পালা কি বুজিলা যে যোনটো ওপেনিং এটো হল এটা ওপেনিং মাইক্ৰোপাইলটো কি ওপেনিং এই ওপেনিংটো কিয় ৰাখা হৈছে বিকজ আমাৰ যোনটো পোলেন বিলাক জাৰ্মিনেট হ'ব যোনবিলাক পোলেন জাৰ্মিনেট হ'ব এই পোলেনস বিলাকে পোলেন টিউব বনাব নহয় এনেকে লম্বাকে এই পোলেন টিউব বিলাক আহি যাতে ওভিউলৰ ভিতৰত থকা যোনটো এমব্ৰায়োসেক ডেভেলপ হ'ব পিছলে সেই এমব্ৰায়োসেকত সোমাব পাৰে আৰু এমব্ৰায়োসেকত ডেভেলপ হোৱা যোনটো এগ সেই এগটো ফাৰ্টিলাইজ কৰিব পাৰে তো এই ওপেনিংটো মাইক্ৰোপাইলৰ এই ওপেনিংটো ভেৰি ইম্পৰ্টেন্ট তো মাইক্ৰোপাইল ইজ দা ওপেনিং হয়নে আৰু এই ওপেনিংৰ একদম অপোজিট এন্ডটো এটো হল মাইক্ৰোপাইল ৰিজন এটো মাইক্ৰোপাইল ৰিজন বুলি কওঁ মাইক্ৰোপাইল ৰিজনৰ একদম অপোজিট ৰিজনটোক আমি কি বুলি কওঁ দিস ইজ দা চালাজাল ৰিজন অৰ কালাজাল এন্ড বুলিও কওঁ কালাজাল এন্ড বা কালাজাল ৰিজন জি কোৱা সো এতিয়ালৈকে তোমালোকে ওভিউলৰ ষ্ট্ৰাকচাৰটো শিকিলা ওভিউলৰ ষ্ট্ৰাকচাৰ এটা কি বস্তু মনত পেলাব লাগিব মই এবাৰ আকৌ ধুনিয়াকে আঁকি দিছো চোৱা সো আমি পালো এটো হল এটা ওভিউল ফৰ এক্সাম্পল দিস ইজ দা ওভিউল ওভিউলৰ ফিউনিকুলাছ বা ফিউনিকল a portion to this portion is called hilum ovary to juntu area lagi thakibo tolor area to hetu ki placenta hol juntu amar ovule ase a ovule to covering thakibo keta covering mostly duta covering thake enoka dhunia এই কভারিং কিটা নাম কি ইন্টেগুমেন্ট এই কভারিংটো গুটে ওভিউলটো কভার নকৰে এটা ওপেনিং থৈ পিনে ওপেনিং এটা আছে এই ওপেনিংটো কি বুলি কওঁ আমি মাইক্ৰোপাইল yes মাইক্ৰোপাইল এন্ড দিস ইজ কল্ড মাইক্ৰোপাইল এন্ড যোনটো ওপেনিং হয় মাইক্ৰোপাইল এন্ডৰ এক্সাক্ট অপোজিট মানে এটো ৰিজনক আমি কি বুলি কওঁ চালাজাল এন্ড বা কালাজাল এন্ড জি কোৱা কালাজাল এন্ড ইম্পৰ্টেন্ট কথা মাইক্ৰোপাইল এন্ড আৰু কালাজাল এন্ডটো বিৰাট ইম্পৰ্টেন্ট ওভিউলৰ ওৰিয়েন্টেশনটো চাবলে আৰু ওভিউলৰ ওৰিয়েন্টেশনটো কিয় ইম্পৰ্টেন্ট বিকজ এটোটো সিম্পল ওভিউল দেখালো যোনটো নেকি উপৰ পিনে আমাৰ ওপেনিংটো আছে কেতিয়াবা ওভিউল বিলাক এনেকে ধুনিয়াকে নাথাকি পেলাই এনেকে উল্টাকেও থাকে কেতিয়াবা এনেকে থাকে পাৰপেন্ডিকুলাৰকে বুজি পাইছানে এটো জনিবা ওভিউলটো এটো উপৰ পিনে ওপেনিংটো আছে হয় কেতিয়াবা ওভাৰি শেপটো ওভিউলৰ শেপটো এনেকুৱা হৈ থাকে ওভাৰি ভিতৰত কেতিয়াবা এনেকুৱা হৈ থাকে কেতিয়াবা এনেকুৱা হৈ থাকে কেতিয়াবা এনেকুৱা হৈ থাকে এই থাইডাল কি এই থাইডাল হল ফিউনিকল আই থিংক আইডিয়াটো গম পাইছা yes সো সেই কাৰণে আমাৰ ওভিউলৰ বেলেগ আমি কি পাওঁ ওভিউলৰ এই মাইক্ৰোপাইল আৰু কালাজাল এন্ডটো কেনেকৈ এৰেঞ্জ হৈ আছে আৰু এই এৰেঞ্জমেন্টৰ কাৰণে আমাৰ ওভিউলটোৰ শেপটো বেলেগ হয় বা আমি বেলেগ টাইপছৰ ওভিউল দেখিবলৈ পাওঁ সো এই ওভিউলৰ টাইপছৰ বিষয়ে আমি ডিটেইলছত দেখিম এতিয়া বুজিছানে এতিয়া চোৱা এটা ইম্পৰ্টেন্ট কথা মই লাষ্ট ক্লাছতে কৈছিলো যে আমাৰ পিছলে যেতিয়া ফাৰ্টিলাইজেশন হ'বগে পিছলে আমি যেতিয়া সাম সিড ফৰ্মেশন তেতিয়া কি পাম এই ওভিউলটো যোনটো আমাৰ ওভিউল আছে এই ওভিউলটো কি হলে চেঞ্জ হ'ব ইনটু সিড এতিয়া নরমাল কথা সিডৰ বাহিৰৰ যে ইন্টেগুমেন্টটো আছে ইন্টেগুমেন্টটো কি হৈ যাব সিড কভাৰ হৈ যাব সিড কভাৰিং হৈ যাব
প্লাস যোনটো ওভাৰি আছিলে ওভাৰিটো কি হলে চেঞ্জ হ'ব ওভাৰিটো চেঞ্জ হৈ যাব ইনটু ফ্ৰুট সো এই তিনি চাৰিটা বস্তু তোমালোকে এতিয়া আইডিয়াটো লৈ থোৱা যাতে আমি যেতিয়া সিট পঢ়ো তেতিয়া বস্তুটো ইজি হৈ যাওক সো দিস ওয়াজ দা স্ট্ৰাকচাৰ অফ ওভিউল এতিয়া চোৱা ওভিউলৰ ভিতৰত কি হ'ব এটো হ'ল ওভিউলৰ স্ট্ৰাকচাৰ ওভিউলৰ ভিতৰত আকৌ কিছুমান ঘটনা হ'ব নহয় ঘটনা কোৱা দুৰ্ঘটনা কোৱা সু ঘটনা কোৱা ভাল ঘটনা কোৱা কি ঘটনা যে ওভিউলৰ যোনটো ভিতৰৰ এৰিয়াটো ওভিউলৰ যোনটো ভিতৰৰ এখিনিটো বাহিৰৰ এৰিয়া কথা পাতি আছো ভিতৰৰ যোনটো এৰিয়া এখিনি কিহেৰে ফিল হৈ আছে নিউচেলাসেৰে ফিল হৈ আছে নিউচেলাস বিলাক কি নিউচেলাসটো হ'ল স্পোৰোজেনাস টিস্যু যেন এই আমি যে লাষ্টত পাইছিলো স্পোৰোজেনাস টিস্যু বিলাকৰ প্লয়েড লেভেল কি 2n বহুত খিচিৰি মিচিৰি হৈ গ'ল কিন্তু বুজিবলৈ চেষ্টা কৰা এই যোনখিনি ভিতৰৰ ৰিজনটো আছে আমাৰ ওভিউলৰ ভিতৰৰ এৰিয়াটো এই ভিতৰৰ এৰিয়াটো নিউচেলাস টিস্যুৰে ভৰ্তি হৈ থাকে এই নিউচেলাস খিনিত কি আছে স্পোৰোজেনাস টিস্যু আছে মানে ই স্পোৰ বনাব পিছলে টুৱাইছ এন আৰু ই কি বনাব স্পোৰোজেনাস টিস্যুখিনে মেগাস্পোৰ মাদাৰ সেল বনাব এতিয়া ইয়াৰ ভিতৰত কি হ'ব পিছত তোমালোকে যেতিয়া মেগাস্পোৰোজেনেসিস শিকিবা মেগাগেমেটোজেনেসিস শিকিবা তেতিয়া তোমালোকে গম পাবা যে এই মেগাস্পোৰ মাদাৰ সেলে মিলি পেলাই কি বনাব ইয়াৰ ভিতৰত বনাব তোমাৰ এমব্ৰায়োসেকটো সো দিস ভিতৰত কি থাকিব এমব্ৰায়োসেক এতিয়া এমব্ৰায়োসেকৰ আকৌ স্ট্ৰাকচাৰটো বেলেগ এমব্ৰায়োসেকত কি পাবা এমব্ৰায়োসেকত পাব তোমালোকে তিনটা বেলেগ সেল ওপৰত কি কৰো এতিয়া আকৌ আকিব লাগিব নেকি ভিতৰৰ এৰিয়াটো আকৌ ওকে ওভিউলৰ ভিতৰখিনি মই তোমালোকক বুজাবলৈ চাম ঠিক আছে এখিনি মই সাইডৰখিনি মুছি দিও তেতিয়া তোমালোকৰ বুজিবলৈ সহজ হ'ব মই এখিনি মুছি দিছো ওকে এতিয়া আমি ওভিউলটোৰ ভিতৰৰ বস্তুখিনি চাম ভিতৰৰ বস্তুখিনি কেনেকৈ ডেভেলপ হ'ব থ্ৰু বেলেগ প্ৰসেস হয়নে তাত ভিতৰত কি হ'ব যোনখিনি নিউচেলাস আছে নিউচেলাসখিনি ডেভেলপমেন্ট হ'ব নিউচেলাস স্পোৰোজেনাস টিস্যু বিলাকে মেগাস্পোৰোজেনেসিস কৰিব মেগাগেমেটোজেনেসিস কৰিব আৰু কি কৰিব তাত এমব্ৰায়োসেক বনাব তো এমব্ৰায়োসেক বনাৰ পিছত ওভিউলৰ ভিতৰৰ স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব দেখিবলৈ চোৱা সো এটো হ'ল ওভিউলটো মই উলাই আনিছো এটো ওভিউলটো মই উলিয়াই আনিছো মজাকে এই ওভিউলৰ ভিতৰত কি হ'ব এতিয়া আমাৰ লাহেকে কিহৰ ডেভেলপমেন্ট হ'ল লাহেকে আমাৰ এমব্ৰায়োসেকটো ডেভেলপমেন্ট হ'ল মজাকে সো দিস ইজ দা ওভিউল এটো ওভিউল আছিলে আৰু ওভিউলৰ ভিতৰত এতিয়া কিহৰ ডেভেলপমেন্ট হৈছে ওভিউলৰ ভিতৰত ডেভেলপমেন্ট হৈছে এমব্ৰায়োসেক বা আমি কি কওঁ ফিমেল গেমেটোফাইটৰ ডেভেলপমেন্ট হৈছে আৰু ফিমেল গেমেটোফাইটৰ যেতিয়া মেগাগেমেটোজেনেসিস হ'ব ফিমেল গেমেটোফাইট বা এমব্ৰায়োসেকত তেতিয়া কি পাম আমি ফাইনালি এমব্ৰায়োসেকটোত কি ডেভেলপমেন্ট হ'ব এগৰ ডেভেলপমেন্ট হ'ব বেলেগ এন্টিপোডাল সেলছৰ ডেভেলপ হ'ব আৰু সেন্ট্ৰেল সেলৰ ডেভেলপ হ'ব সাইনাৰ্জিছৰ ডেভেলপ হ'ব সোৱা স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব সো একেবাৰে তল পিনে পাম তল মানে কি ওপৰ পিনে আছে মাইক্ৰোপাইল এই এন কিটা মনত ৰাখিবলৈ কৈছো মই হয়নে ওপৰ পিনে আছে মাইক্ৰোপাইল তলৰ পিনে আছে চালাজাল এন্ড ওকে চালাজাল এন্ড কালাজাল এন্ডৰ পিছত এন্ডৰ পিনে তোমালোকে কি পাবা তিনটা সেল ডেভেলপমেন্ট হোৱা দেখাবা পাবা তিনটা সেল এই তিনটা সেলক আমি কি বুলি কওঁ এন্টিপোডাল সেল এই তিনটা সেলক আমি কওঁ এন্টিপোডাল সেল উপৰ পিনে মাইক্ৰোপাইল এন্ডৰ পিনে আমি তাতো তিনটা সেল ডেভেলপমেন্ট হোৱা দেখা পাম এতিয়া এই তিনটা সেল কেনেকৈ ডেভেলপমেন্ট হ'ল হেতু মই শিকাম এতিয়া খালি স্ট্ৰাকচাৰটো চাই লোৱা তিনটা সেল ডেভেলপ হ'ব এই তিনটাৰ সাইডৰ দুটা যোনকিটা আছে এ2 আৰু এ2 এই সাইডৰ দুটাক আমি কওঁ সাইনাৰ্জিটছ আৰু সাইনাৰ্জিটছত কিছুমান এনেকুৱা ফিউচিফৰ্ম এপাৰেটাছ থাকে লিখিব নালাগে পিছত জানিবা আৰু যোনটো মাজৰ এটা সেল ধুনিয়াকে ডেভেলপ হৈছে দেখিছানে মাজৰ সেল এটা সো ইউ ক্যান সি ধুনিয়া মাজৰ সেল এটা আছে এটো হে আসল সেলটো এটো কি এটো হল তোমাৰ এগ দিস ইজ দা এগ সেল
আৰু ফাইনালি আমাৰ যোনটো পলেন টিউবেদি গৈ থকা মেল গেমেটছ বিলাক আছে মেল গেমেটছে গৈ এই এগটোহে ফিউজ কৰিব লাগিব তাৰপিছত আকৌ এটা মাজতো এটা ধুনীয়া সেল আছে য'ত নেকি তোমাৰ দুটা নিউক্লিয়াছ আছে দিস ইজ ইন্টাৰেষ্টিং এই যোনটো মাজৰ সেল এটা আছে ডাঙৰ মাজৰ সেল এটা আছে এইটো এটা মাজৰ সেল এই মাজৰ সেলটোক আমি কওঁ সেন্ট্ৰেল সেল এটো কি বুলি কওঁ আমি সেন্ট্ৰেল সেল having two polar nuclei so এটো হল এতিয়া ফাইনাল ওভুলাৰ স্ট্ৰাকচাৰ তোমালোকৰ যদি বহুত খেসিমেসি লাগিছে মই তোমালোকক ধুনিয়া কিতাপৰ ফিগাৰ এটা দেখুৱাই দিও সো এটো হল স্ট্ৰাকচাৰ অফ ওভুল ইমান সাফাকে দেখুৱা হৈছে কিন্তু ইয়াত কেনেকে দেখুৱা হৈছে ওভুলটো উল্টা হৈ আছে দেখিছানে এটো হল ফিউনিকল বা ফিউনিকুলাস এডাল থাইডাল এটো হল মাইক্ৰোপাইলেণ্ড তোমালোকে এতিয়া এই বস্তুবিলাক ইজি হৈ যাব সবা এটো হল মাইক্ৰোপাইলেণ্ড ওপেনিং এটা আছে দেখিছা এই দুটা কি কভারিং ইন্টেগুমেন্ট হয় না ইন্টেগুমেন্ট এটো হল ওভুলটো মজাকে ওভুলটো লাগি আছে ওভুলৰ ভিতৰত এয়া হল নিউসেলাস এই গুটে সেলবিলাক নিউসেলাস হয় নহয় নিউসেলাসৰ ভিতৰত এতিয়া ডেটা ডেভেলপমেন্ট হৈছে ওভুলৰ ডেভেলপমেন্ট হৈছে তাত মেগাস্পোৰোজেনেসিস হৈছে তেতিয়া কি ডেভেলপমেন্ট হল তোমাৰ এমব্ৰায়োসেক টু ডেভেলপমেন্ট হল এমব্ৰায়োসেকৰ ভিতৰত সোৱা এক সেল আছে এটো এক সেল তাৰপিছত সাইনাৰিজ আছে আৰু কালাজাল এন্ডোপিনে যদি তোমালোকে কালাজাল এন্ডোপিনে সোৱা কালাজাল এন্ডোপিনে তিনটা এন্টিপোডাল সেল আছে দেখিছা মাজৰ যোনটো আছে হেতু হল সেকেন্ডাৰী নিউক্লিয়াস বুলি কওঁ টুৱাইস এন্ড সেকেন্ডাৰী নিউক্লিয়াস ডেফিনিটিভ নিউক্লিয়াস বুলি কোৱা হয় আৰু এটো হল গুটেটো সেন্ট্ৰেল সেল সো এটো এমব্ৰায়োসেকৰ স্ট্ৰাকচাৰ এমব্ৰায়োসেকটো ক'ত পাওঁ ওভুলৰ ভিতৰতে পাওঁ ওকে তাৰপিছত এইখিনি হল ৰেফ এটো এক্সট্ৰা বস্তু ৰেফ হাইলামটো দেখিছা হাইলামটো দা পইণ্ট অফ অ্যাটাচমেন্ট অফ দা ফিউনিকল হাইলাম কালাজাল এন্ডটো ইম্পৰ্টেন্ট আৰু মাইক্ৰোপাইল এন্ডটো ইম্পৰ্টেন্ট দেখা পালা এতিয়া তোমালোকৰ টাইপস অফ ওভুল পঢ়িব লাগে টাইপস অফ ওভুল তো আজি নপঢ়ো বিকজ ভিডিওটো নহলে কাফি লম্বা হৈ যাব আজি বাদ দিয়া নেক্সট ক্লাছত আমি টাইপস অফ ওভুল কিটা শিকি লম বুজি পালা টাইপস অফ ওভুল তো কি হ'ব যে ওভুলটোৰ পজিশনটো কেনেকুৱাকে আছে হেতু ওপৰত ভিত্তি কৰি আমি বেলেগ বেলেগ টাইপসৰ ওভুল পোৱা যায় ঠিক আছে নেক্সট ক্লাছত আমি তাৰ বিষয়ে পঢ়িম থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও যদি ভিডিওটো ভাল লাগিলে প্লিজ লাইক দা ভিডিও সাবস্ক্ৰাইব টু মাই চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো শেয়াৰ কৰি দিবা মিট ইন দা নেক্সট ক্লাছ বাই